আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে পেট্ৰল ডিজেল খণ্ডৰ ভাত ইতিমধ্যে বৰ্ধিত মূল্য বৃদ্ধিয়ে জনসাধাৰণৰ মূৰত ৰামতাঙোন খুদাইছে আৰু তেনে পৰিপ্ৰেক্ষিতত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবে যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে দেশৰ সৰ্বসাধাৰণ। তেনে পৰিপ্ৰেক্ষিতত আজিৰ দিনটোত অনুষ্ঠিত হ'ব জি এছ টি পৰিষদৰ বৈঠক। দিনৰ 11 বজাত লক্ষ্ণৌত এই বৈঠক অনুষ্ঠিত হ'ব। দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৰিব অধ্যক্ষতা আৰু এই অধ্যক্ষতাতে অনুষ্ঠিত হ'ব জি এছ টি পৰিষদৰ 45তম বৈঠক। দেশৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিগৰাকী বিত্তমন্ত্ৰী ইতিমধ্যে ৰাওনা হৈছে এই বৈঠকলৈ। পুৱা 11 বজাত অনুষ্ঠিত হ'ব এই বৈঠক। পেট্ৰল ডিজেলৰ মূল্যক লৈ এই বৈঠকতে হ'ব পাৰে বৃহৎ ঘোষণা। বৈঠকত উপস্থিত থাকিব প্ৰতিখন ৰাজ্যৰ বিত্তমন্ত্ৰীসকল। এক বা একাধিক পেট্ৰলিয়ামে সামগ্ৰী জি এছ টিৰ পৰিধিৰ যদি অধীনলৈ আনিব পৰা যায় তেনেহ'লে যথেষ্ট মূল্য হ্ৰাস পাব বুলি ইতিমধ্যে সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। দেখিবলৈ পোৱা গৈছে পেট্ৰল ডিজেল সন্দৰ্ভত ইতিমধ্যে বৰ্ধিত মূল্য বৃদ্ধিয়ে জনসাধাৰণৰ মূৰত ৰামতাঙোন খুদাইছে আৰু তেনে পৰিপ্ৰেক্ষিতত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বাবে যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হৈ আহিছে দেশৰ সৰ্বসাধাৰণ। তেনে পৰিপ্ৰেক্ষিতত আজিৰ দিনটোত অনুষ্ঠিত হ'ব জি এছ টি পৰিষদৰ বৈঠক। দিনৰ 11 বজাত লক্ষ্ণৌত এই বৈঠক অনুষ্ঠিত হ'ব। দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৰিব অধ্যক্ষতা আৰু এই অধ্যক্ষতাতে অনুষ্ঠিত হ'ব জি এছ টি পৰিষদৰ 45তম বৈঠক। দেশৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিগৰাকী বিত্তমন্ত্ৰী ইতিমধ্যে ৰাওনা হৈছে এই বৈঠকলৈ। পুৱা 11 বজাত অনুষ্ঠিত হ'ব এই বৈঠক। পেট্ৰল ডিজেলৰ মূল্যক লৈ এই বৈঠকতে হ'ব পাৰে বৃহৎ ঘোষণা। বৈঠকত উপস্থিত থাকিব প্ৰতিখন ৰাজ্যৰ বিত্তমন্ত্ৰীসকল। এক বা একাধিক পেট্ৰলিয়ামে সামগ্ৰী জি এছ টিৰ পৰিধিৰ যদি অধীনলৈ আনিব পৰা যায় তেনেহ'লে যথেষ্ট মূল্য হ্ৰাস পাব বুলি ইতিমধ্যে সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে।